সমূহ অসমবাসীৰ হিয়াৰ আমঠু জুবিন গাৰ্গৰ 50 সংখ্যক জন্মদিন উপলক্ষে আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম জুবিন তুমি জিলিকি থাকা। কবি মনোজ গগৈ। সৃষ্টিৰ মাজেৰে কৃষ্টিৰ পথাৰত তুমি কৰিছা সুন্দৰৰ সাধনা। হে যুগদ্ৰষ্টা, তুমি ৰূপান্তৰৰ পূজাৰী, তুমি কলাৰ সাধক। জীৱন জুৰি গাইছা তুমি গীত, নানা ভাষা নানা জাতিৰ গীতে প্ৰাণ পাইছে তোমাৰ অমিয়া কণ্ঠত। তুমি শিল্পী, তুমি যুগজয়ী, অনামিকাৰ পৰা মায়ালৈ, মঞ্জাইৰ পৰা মিছন চাইনালৈ তোমাৰ এক বৰ্ণিল যাত্ৰা। জানমণি অঞ্জনাৰ পৰা নাহৰ ৰাংঘালীলৈ সকলোতে মাথো তোমাৰ সুৰৰ এক মূৰ্চনা। বড়ো ৰাভা তিৱা কাৰ্বিৰ পৰা মিচিং হাজং ডিমাচালৈ তোমাৰ সুৰতেই আছে সমন্বয়ৰ অনাবিল বাৰ্তা। ক'ত নাই তোমাৰ সেই সোণসেৰীয়া ঝংকাৰ? বিহুৰ পৰা আধ্যাত্মিকতালৈ, কামৰূপীয়াৰ পৰা গোৱালপৰীয়ালৈ, ঝুমুৰৰ পৰা গজললৈ সকলোতে কেৱল তোমাৰেই সাধনা। প্ৰাণ চঞ্চলা মাজুলীৰ আঘাত পোৱা মিচিং কণেংজনীয়েও তোমাৰ গীতত পুনৰ সুস্থ হৈ লুইতৰ পাৰত গাই ঐনিতমৰ হৃদয় জোৰাসুৰ। সেয়ে তুমি প্ৰতি প্ৰজন্মৰ প্ৰেম, তুমি প্ৰতি শিল্পীৰ আদৰ্শ। হে কণ্ঠ সূৰ্য, তুমি সুখী হোৱা, তুমি দীৰ্ঘায়ু হোৱা। তোমাৰ উপজা দিনত অসমবাসী আজি উৎফুল্লিত, চৌদিশে আজি কেৱল আনন্দই আনন্দ। অসমীৰ আকাশত আজি কেৱল মুখৰিত জয় জুবিন, জয় জুবিন।